ভাৰতত ডেংগু আৰু মেলেৰিয়া আক্ৰান্ত হৈ এতিয়ালৈ বহু লোকৰ মৃত্যু হৈছে আৰু এই ৰোগ প্ৰতিৰোধ কৰাটো স্বাস্থ্যখণ্ডৰ বাবেও এক ডাঙৰ প্ৰত্যাহ্বান ৰূপে থিয় দিছে। মহৰ বাবে সংক্ৰমণ হোৱা এই ৰোগ প্ৰতিৰোধৰ বাবে শেহতীয়াকৈ একাংশ গৱেষকে গ্ৰহণ কৰিছে আৰ্যপন্থা। কোনো প্ৰতিষেধক বা দৰৱেৰে নহয়, এতিয়া এই ৰোগ প্ৰতিৰোধৰ বাবে গৱেষকে উদ্ভাৱন কৰিছে এক বিশেষ প্ৰজাতিৰ মহ। হয়, এতিয়া মহৰ পৰা উৎপত্তি হোৱা ডেংগু আৰু মেলেৰিয়া মহে নিশেষ কৰিব। শুনিলে আচৰিত যেন লগা এই গৱেষণা ইতিমধ্যে ভাৰতত অন্তিম পৰ্যায়ত। পুডুচেৰীৰ ভেক্টৰ কণ্ট্ৰল ৰিচাৰ্চ ইনষ্টিটিউটে এই সন্দৰ্ভত ইতিমধ্যে গৱেষণা চলিছিল আৰু গৱেষণাৰ অন্তত এটা সিদ্ধান্তত তেওঁলোক উপনীত হৈছে। গৱেষণাৰ বাবে অষ্ট্ৰেলিয়াৰ পৰা অনা হৈছে এক বিশেষ প্ৰজাতিৰ মহৰ 10,000 কণী। এই কণীবোৰত গৱেষকে প্ৰয়োগ কৰিছে ৱলোবাকিয়া নামৰ এক বিশেষ প্ৰকাৰৰ বেক্টেৰিয়া। পুডুচেৰীৰ ভেক্টৰ কণ্ট্ৰল ৰিচাৰ্চ ইনষ্টিটিউটৰ গৱেষক ডক্টৰ অশ্বিনী কুমাৰে জনোৱা মতে, মহৰ কণীত এই বেক্টেৰিয়া সোমাই যোৱাৰ পাছত মহে কামুৰিলেও ডেংগু হোৱাৰ কোনো সম্ভাৱনা নাথাকে। উল্লেখ্য যে মেলেৰিয়া আৰু ডেংগু বিয়পোৱা এডিছ প্ৰজাতিৰ মহৰ সৈতে এই বিশেষ প্ৰজাতিৰ মহৰ সংযোগ ঘটিলে এডিছ মহৰ পৰাও ডেংগু আৰু মেলেৰিয়া সংক্ৰমণৰ কোনো ধৰণৰ সম্ভাৱনা নাথাকে। এতিয়া এই বিশেষ প্ৰজাতিৰ মহৰ সংখ্যা বৃদ্ধিৰ প্ৰক্ৰিয়া চলি আছে। বিগত 4 বছৰ ধৰি প্ৰতিষ্ঠানটোৱে চলাইছিল এই বিষয়ত গৱেষণা। বৰ্তমান এই গৱেষণা অন্তিম পৰ্যায়ত আছে আৰু চৰকাৰৰ অনুমতি পালেই এই বিশেষ মহক কোনো এটা অঞ্চলত এৰি দি মহৰ ওপৰত ইয়াৰ কি প্ৰভাৱ পৰে সেয়া নিৰীক্ষণ কৰা হ'ব। ইয়াৰ দ্বাৰা ডেংগুৰ সংক্ৰমণ কিমান হ্ৰাস পায় সেয়াও এই পৰীক্ষণৰ সময়ত গৱেষকসকলে জানিব পাৰিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।